আঞ্চলিক বাতৰি প্ৰতিষ্ঠান অৰুণোদয় দেৱী। কভিড 19ৰ বিৰুদ্ধে ভাৰতে 150 কোটি পালি প্ৰতিষেধক প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়তে নতুন প্ৰজাতিৰ কৰোণা ভাইৰাছৰ উৎপত্তি উদ্বেগৰ কাৰণ হৈ পৰিছে। এনে পৰিস্থিতিত শ্ৰোতাসকলক সম্পূৰ্ণভাৱে প্ৰতিষেধক টীকা গ্ৰহণ কৰিবলৈ আৰু আনকো টীকা গ্ৰহণ কৰাত সহায় কৰিবলৈ অনুৰোধ জনোৱা হৈছে। ৰোগবিধৰ পৰা হাত সাৰিবলৈ মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাতমুখ পৰিষ্কাৰ কৰি ৰাখক। কভিড-19 সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। কেন্দ্ৰীয় সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী মুখতাৰ আব্বাছ নকভিয়ে কৈছে যে বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰখনে যোৱা 7 বছৰে চবকা সাথ চবকা বিকাশ চবকা বিশ্বাস চবকা প্ৰয়াস নীতি সমগত কৰি দেশৰ উন্নতিৰ হকে প্ৰতিজ্ঞাবদ্ধ হৈ কাম কৰি আহিছে। এই নীতিৰে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ লগতে সংখ্যালঘু শ্ৰেণীৰ লোকৰো সৰ্বাংগীন উন্নতিৰ হকে কাম কৰা হৈছে। ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগে আজি নতুন দিল্লীত সংখ্যালঘু দিৱস উদযাপন হেতু আয়োজন কৰা এক অনুষ্ঠানত অংশগ্ৰহণ কৰি দিয়া ভাষণত শ্ৰীনাকভিয়ে এই মন্তব্য কৰে। ভাৰতবৰ্ষত ভাৰতীয়সকলৰ বিশেষকৈ উচ্চ বৰ্গৰ লোকসকলৰ সাংবিধানিক আৰু সামাজিক দায়বদ্ধতাৰ লগতে সংখ্যালঘুসকলৰ আৰ্থ সামাজিক শৈক্ষিক আৰু ধৰ্মীয় অধিকাৰসমূহ সম্পূৰ্ণৰূপে সুৰক্ষিত কৰাৰ বাবে চৰকাৰ প্ৰতিজ্ঞাবদ্ধ। মন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতবৰ্ষৰ মহিলাসকলৰ স্বাধীনতা স্বাভিমান সবলীকৰণ তথা সাংবিধানিক সম অধিকাৰৰ ক্ষেত্ৰত তালিবানী মানসিকতাৰ প্ৰভাৱ কোনো কাৰণতে সহ্য কৰা নহ'ব। ৰাষ্ট্ৰজোৰা কভিড-19ৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত ভাৰতবৰ্ষত শেহতীয়াকৈ 137.49 কোটি উপযুক্ত হিতাধিকাৰীয়ে এই প্ৰতিষেধক টীকা গ্ৰহণ কৰিছে। বৰ্তমান দেশত সক্ৰিয় ৰোগীৰ সংখ্যা 83,913 জনতে অপৰিৱৰ্তিত হৈ আছে আৰু এয়া যোৱা 570 দিনৰ ভিতৰত সৰ্বনিম্ন সংখ্যা। গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসা মহাবিদ্যালয়ৰ আন্তঃগাঁথনিৰ উন্নয়নৰ বাবে চিকিৎসালয়খন 2022 চনৰ 1 জানুৱাৰীৰ পৰা বন্ধ থাকিব। এই সময়ছোৱাত পাণ্ডু FRM আৰু ধীৰেণপুৰত থকা চৰকাৰী চিকিৎসালয়খনত বৰ্তমানৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা ৰোগীসকলক ভৰ্তি কৰোৱা হ'ব। দুয়োখন চিকিৎসালয়তে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনত কাম কাজ তথা চিকিৎসা চলিব। আনহাতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে কৰ্তব্যৰ সময়ত ব্যক্তিগত নাৰ্ছিংহোমত চিকিৎসা প্ৰদান কৰা সন্দৰ্ভত উত্থাপিত হোৱা অভিযোগৰ ভিত্তিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কালি চিকিৎসা মহাবিদ্যালয়খন পৰিদৰ্শন কৰি অধ্যক্ষক এনে কাম বন্ধ কৰিবলৈ নিৰ্দেশ দিয়ে। মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিয়োগ নিশ্চিত আঁচনিৰ অধীনত বিক্ৰেতাৰ পঞ্জীয়নৰ কাম আৰম্ভ হৈছে। ইচ্ছুকসকলে প্ৰথম পৰ্যায়ত 31 ডিচেম্বৰলৈকে পঞ্জীয়নৰ বাবে আবেদন কৰিব পাৰিব। পঞ্জীয়নৰ বাবে GST পঞ্জীয়ন, পান কাৰ্ড, বাণিজ্য অনুজ্ঞাপত্ৰ, আয়কৰ প্ৰদানৰ প্ৰমাণ পত্ৰ আদিৰ প্ৰয়োজন হ'ব। প্ৰকল্পৰ ফলাফল আৰু প্ৰভাৱ নিৰ্ধাৰিত সময়ৰ ভিতৰত সমাপ্ত কৰা, দ্ৰুতগতিত প্ৰকল্প ৰূপায়ণ নিশ্চিত কৰা, নিবিদা দাতাসকলৰ সৈতে লেনদেনৰ স্বচ্ছতা তথা স্থানীয় যুৱক যুৱতীসকলক গ্ৰামাঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত অংশীদাৰ হোৱাৰ সুবিধা প্ৰদান কৰাৰ বাবে এই আঁচনি গ্ৰহণ কৰা হৈছে। মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনিৰ অধীনত খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত সামগ্ৰী আৰু সেৱা যোগান ধৰিবলৈ ইচ্ছুক বিক্ৰেতাসকলক অনুমোদিত প্ৰপত্ৰ লগতে প্ৰয়োজনীয় নথি পত্ৰ সংলগ্ন কৰি জিলা পৰিষদৰ মুখ্য কাৰ্যালয়ৰ বিষয়া বা জিলা গ্ৰামোন্নয়ন অধিকৰণ প্ৰকল্প সঞ্চালকালয়ত পঞ্জীয়ন কৰিবলৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে আহ্বান জনাইছে। এই পঞ্জীয়ন গোটেই বছৰটোত উপলব্ধ হ'ব। আনহাতে MCNRRৰ জিলা কাৰ্যসূচী সমন্বয়কে প্ৰতি বছৰে 23 মে', 23 আগষ্ট, 23 নৱেম্বৰ আৰু 23 ফেব্ৰুৱাৰী বা তাৰ পূৰ্বে পঞ্জীয়নৰ বাবে যোগ্য বিক্ৰেতাৰ তালিকাত অনুমোদন জনাব। অসম বিধানসভাৰ শীতকালীন অধিৱেশন কাইলৈৰ পৰা গুৱাহাটীৰ দিছপুৰত অনুষ্ঠিত হ'ব। বিধানসভাৰ মুখ্য সচিব হেমন্ত দাসে জানিবলৈ দিয়া অনুসৰি অহা 24 ডিচেম্বৰলৈকে চলিবলগীয়া এই অধিৱেশনত 15খন সংশোধনী বিধেয়ক আৰু 1খন নতুন বিধেয়ক উত্থাপিত হোৱাৰ সম্ভাৱনা আছে। উত্তৰ পূব সীমান্ত ৰেলৱে ৰেল সংযোগৰ মাধ্যমেৰে উত্তৰ পূৰ্বাঞ্চলত বাণিজ্য আৰু পৰ্যটনৰ ক্ষেত্ৰখন আগুৱাই নিয়াৰ উদ্দেশ্যে আজি 2খন ভিষ্টাডম এক্সপ্ৰেছ মুকলি কৰিছে। আজিৰে পৰা ভিষ্টাডমৰ সৈতে গুৱাহাটী নাহৰলগুন শতাব্দী এক্সপ্ৰেছ আৰু নাহৰলগুন তিনিচুকীয়া ভিষ্টাডম এক্সপ্ৰেছৰ সেৱা আৰম্ভ হৈছে। গুৱাহাটী ৰেল ষ্টেচনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় ৰেল আৰু বস্ত্ৰ ৰাজ্যমন্ত্ৰী দৰ্শনা জৰ্দোজ তথা অন্যান্য মন্ত্ৰীসকলৰ উপস্থিতিত দিনৰ 11 বজাত গুৱাহাটী নাহৰলগুন শতাব্দী এক্সপ্ৰেছৰ যাত্ৰা আৰম্ভ কৰা হয়। একে সময়তে নাহৰলগুন ৰেলৱে ষ্টেচনত অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে নাহৰলগুন তিনিচুকীয়া ভিষ্টাডম এক্সপ্ৰেছৰ ফ্লেগ অফ কৰে।
ভাৰতীয় ৰেল বিভাগৰ তিনিচুকীয়া সংমণ্ডলে যাত্ৰীসকলৰ সুৰক্ষা আৰু অন্যান্য সা সুবিধা প্ৰদানৰ লগতে ষ্টেচনসমূহত উন্নতমানৰ চাফ চিকুণতা বৰ্তাই ৰখাৰ বাবে দ্বিতীয়বাৰৰ বাবে ISO স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে। সংমণ্ডলটোৱে পূৰ্বে তিনিচুকীয়া আৰু ডিব্ৰুগড় ৰেলৱে ষ্টেচনত চাফ চিকুণতা আৰু নিয়মানুবদ্ধতাৰ বাবে ISO স্বীকৃতি লাভ কৰাৰ পিছত শেহতীয়াকৈ ডিব্ৰুগড় টাউন ৰেলৱে ষ্টেচন আৰু মৰিয়নী জংচনৰ বাবেও এই স্বীকৃতি লাভ কৰিছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।